শিৰোনাম তোমাৰ প্ৰতিচ্ছবি। কবি সঞ্জয়, আবৃত্তি কংকন বৈশ্য। তুমি আহিবা বুলি শুনিলেই ফাগুন ফাগুন লাগিছিল, কল্পনাৰ ফাকু ৰংবোৰ হৃদয়ৰ ভাজে ভাজে সোমাই থকা মৰমবোৰক আৰু ৰঙাই তুলিছিল। সজীৱ হৈ পৰিছিল তোমাৰ পৰশত মনৰ ধুমুহাৰ চঞ্চল গতি। তুমি অহাৰ বাতৰি শুনি শান্ত হৈছিল সোণাৰু বুলীয়া অন্তৰত সাঁচি থোৱা এবুকু সপোন। ৰাতিপুৱাৰ মৃদু বতাজাকে কিহৰ বাতৰি আনিব, প্ৰতিপল বাট চাই ৰওঁ তুমি আহিবা আহিবা বুলি। ৰজনীগন্ধাৰ সুবাস তুমি পোৱা নাই, বকুল ফুলৰ গন্ধ তুমি পোৱা নাই চাগে। আহিবা কেতিয়াবা আহৰি পালে, শৰতৰ সন্ধিয়া শেৱালি সুগন্ধিত তৰাগণিম নিশাৰ আকাশৰ। পাৰ কৰিম নিশাবোৰ নিদ্ৰাবিহীনভাৱে, তোমাৰ সঁহাৰিত জীপাল হ'ব মোৰ জীৱনৰ দস্তাবেজ। প্ৰাণ পাব পুনৰ হেৰাই যোৱা সেই নিষ্পাপ ধেমালিবোৰ। কাচি জোন হৈ জিলিকি থাকিবা মোৰ মন আকাশত। প্ৰতিটো পূৰ্ণিমাত গিৰিপ গাৰাপ কইনা অহা দি সোমাই আহিবানে, আলফুলীয়া হেঁপাহবোৰ লৈ মাজে নিশা মনে মনে। তোমাক পোৱাৰ দুৰ্বাৰ হেঁপাহত সপোন সপোন লগা চেঁচা শিহৰণে আজিও দি যায় তোমাৰ বতৰা। সপোনত তোমাক ৰাণী সজাই আজৰি আনিব খোজো তোমাৰ এই শুভ্ৰ বাসনা। কহুৱা কোমল তোমাৰ গাভৰু দেশত আজিও জিক নিকাই আছেনে, বুকু ভৰি আবেগ উঠলি আছে। অপেক্ষা নিথৰ হৈ চকু আলিবাটত আছে, তুমি আহিলে সকলো কম এটি এটিকৈ। আহিবানে তুমি মোৰ পদূলিলে